So hello students, so আজি আমি start কৰিম straight lines. আমাৰ CW 2026 ৰ কাৰণে চলি থকা lecture number 12 ঠিক আছে 12 আছিল নে 13 আছিল পাহৰিছো মই তো জিয়ে নহওক so straight lines ৰ তোমালোকে এক্সপেক্ট কৰিব পৰা CW দুটা বা তিনটা questions না এটা বা দুটা questions আহে ঠিক আছে so ইয়াৰ পৰা questions আহিলে ইমান টান questions নাহে ডাইৰেক্ট ফৰ্মুলা বেস ফৰ্মুলা পুট কৰা ভ্যালু পোৱা কাম খতম তাতে ঠিক আছে সো মই প্ৰিফাৰ কৰিম যে স্ট্ৰেট লাইনস তোমালোকে JEE মেইনস লেভেললৈ ইমান হাই লেভেললৈ চাব নালাগে ওকে তথাপি মই কৰাম কেইটামান কোৱেশ্চনস আৰু তোমালোকে এক্সপেক্ট কৰা যে তোমালোকে যদি NCERT খিনি যদি ভালকে পঢ়ি যোৱা NCERT কোৱেশ্চনস কিটাও পঢ়ি যোৱা আৰু NCERT থিওৰি খিনি ভালকে পঢ়ি যোৱা সো তোমালোকে এই 4 by 8 মাৰ্কস টো কনফাৰ্ম ধৰি থৈ দিয়া ওকে বেটা তো কনিক সেকশনৰ পৰা CW ইমান টান কোৱেশ্চনস নাকাটে সো একদম বেসিক্সৰ পৰা যাম সো আৰু মই ইন ডেপথত না যাম ম্যাক্সিমাম ফৰ্মুলা দি অকমান পঢ়াই দিম যে এটো এনিকা ফৰ্মুলা ইয়াৰ পৰা এনিকো আছে ডেৰাইভেশন কৰাই না থাকো ঠিক আছে সো ডিসটেন্স ফৰ্মুলা কি আছিল আমাৰ ডিসটেন্স ফৰ্মুলা হল এটো এটা লাইন এটো px1 y1 এটো px2 y2 সো এই দুটা পয়েন্টৰ মাজৰ পয়েন্ট দুটা যদি দিয়া থাকে এই পয়েন্ট দুটাৰ ৰেসপেক্টত আমি হেতুৰ ডিসটেন্স কেনেকে ওলাম এইটো লাইনৰ এই তেৰিকা এটো p1 p2 এটো p1 p2 ৰ ডিসটেন্স কেনেকে ওলাম আমি সো ইয়াৰ ডিসটেন্স ফৰ্মুলা কি আছিল আন্ডাৰ ৰুট অফ p1 p2 ডিসটেন্স আন্ডাৰ ৰুট অফ x কোএফিচিয়েন্টৰ সাবট্ৰেকশন ওপৰত হোল স্কয়াৰ প্লাস y কোএফিচিয়েন্টৰ সাবট্ৰেকশন ওপৰত হোল স্কয়াৰ y কোঅৰ্ডিনেট y2 minus y1 x2 minus x1 bas upor square lagai disu okay hela so aru ki asile etu aru section formula kita jana section formula na lage baru tothapiu class 10 ot pohisa basic sin na pohale keneke hobo section formula ki asile tor hole eta line ase px1 y1 point আৰু p তেৰিকা p1 p2 আৰু x2 y2 পয়েন্ট ইয়াক যেতিয়া m:n ৰেশিওত ভাঙি দিয়া হয় তেতিয়া তাৰ কোঅৰ্ডিনেট কিটা কি আহিব mx2 plus nx1 divided by m plus n আৰু my2 minus ny1 divided by m plus n এইটো এটা আৰু এটা কি আছিল আৰু কি আছিল এইটা প্লাসে থাকিব m x2 minus n x1 divided by m minus n comma m y2 minus n y1 divided by m minus n so এটুক আমি কও ইন্টারনালি যেতিয়া ভাঙি দিয়ে বস্তুটো m:n ratio তেতিয়া ইউজ কৰো এতিয়া যেতিয়া এক্সটারনালি মেনশন থাকে বা এক্সটারনালি আমাৰ m:n অনুপাতত m:n ratio ভাঙি দিয়ে ঠিক আছে সো মই Assamese medium ইনস্টিটিউট এখনত পঢ়াও ঠিক আছে Assamese medium 11 12 সো এই কাৰণে m:n অনুপাতটো আহি যায় ৰেশিও আহি যায় বেয়া নাপাবা ঠিক আছে সো ইয়াৰে যদি কোনো এটা লাইনৰ eto x1 y1 eto x2 y2 okay so p1 p2 so yare midpoint or formula ki asile midpoint or formula ki asile yare eto jodi noara koisu midpoint or formula ki x coordinate plus coordinate ami divided by 2 y1 plus y2 divided by 2 okay in class 10 or revision straight line start why নাই মই পঢ়াই দিছো খালি কাৰণ এইবোৰ কনসেপ্ট একদম নরমাল মানে স্ট্রেট লাইনছত না থাকিলেও কিন্তু নরমালি ইউজ হৈ যায় মানে থিওরি বুলি ভাবিব না লাগে এইটো কি মিড পয়েন্ট কেনেকে হেলে জানা x1 plus x2 divided by 2 ইয়াৰ মিড পয়েন্ট টো ইয়াৰ আধা হ'ব হয় না সেই কাৰণে divided by 2 ওকে ইয়াতে so area of triangle মনত ৰাখিলো
কেনেকৈ মনত ৰাখিবা এৰিয়া অফ এ ট্ৰাইংগল হাফ অফ মডৰ ভিতৰত আহিব মডুলাছৰ ভিতৰত কিয় আহে কোনো এটা বস্তু যেতিয়া এৰিয়া তোমাৰ নিগেটিভত আহিব পাৰে নেকি যদি মোৰ নিগেটিভত আহে এই পজিটিভ কৰি দিব ঠিক আছে জাস্ট মনত ৰাখা বস্তুবোৰ যাতে ফৰ্মুলাৰ কাৰণে তোমালোকে কোৱেশ্চনছ এৰি থৈ নাহা স্ট্ৰেট লাইনছৰ স্পেচিফিক কৈছো সো x1 তিনটা কোঅৰ্ডিনেট আছে এই তিনটা সো ফাৰ্স্টলি কি লিখবা x1 x2 x3 তাৰ ভিতৰত যোনকিটা নাই সেইকিটা মাইনাস কৰি দিলে ওকে ধৰ 1 2 আছে x1 এর লগত কি আছে 1 তো y কোঅর্ডিনেটৰ 2 আৰু 3 আহিব 1 নাই 2 আছে y কোঅর্ডিনেটৰ কি আহিব 3 আৰু 1 আহিব 1 আৰু 3 আহিব ঠিক আছে সো তুমি y1 y3 কৰা y3 y1 y3 কৰা ইয়াতে y3 y2 কৰা একেই কথা কাৰণ মডুলাছ আছে না ই পজিটিভে কৰি দিব ভ্যালুটো ওকে সো আৰু এটা মনত ৰাখা ট্ৰায়াঙ্গল ABC ৰ এৰিয়া 0 হ'ব যেতিয়া কোলিনিয়াৰ থাকিব সেইটো ট্ৰায়াঙ্গলে নহয় বাৰু কিন্তু নিশ্চয় আছে লিখি দিলো আৰু লিখাই দিলো সো মোক এতিয়া কোৱা এতিয়াহে আমাৰ ৰিয়েল স্ট্ৰেট লাইন স্টাৰ্ট হৈছে স্লোপ তোমালোকে যেতিয়া tan থিটা থাকে থিটা দিয়া থাকে কোনো এটা বস্তু থিটা এটা এংগল ক্ৰিয়েট কৰিছে সো তেতিয়া আমি স্লোপ কেনেকৈ উলাইছিলো বা উলাম m tan থিটা থিটা যি দিয়া থাকে হেতু পুট কৰিম তাৰ পিছত আমি স্লোপ পাই যাম ঠিক আছে আৰু আমি কি কৰিব পাৰো y2 y1 যোনকিটা কোঅৰ্ডিনেট দিয়া আছে সেইকিটা আমি মাইনাস কৰি পেলাই পাই যাম কেনেকৈ পাও এতিয়া বুজা সো আমি এনেকৈ ড্ৰ কৰিব পাৰো এইটো ওকে সো এই থিটাটো যিমান এইটো হিমান থিটা আহিব ওকে সো এইখিনি ডিসটেন্স কি আহিব আমাৰ perpendicular by b এইখিনি ডিসটেন্স কি আহিব এইখিনি x1 ন সো এইখিনি ডিসটেন্স আমাৰ আহিব x2 x1 সো এইখিনি ডিসটেন্স আহিব আমাৰ y2 y1 ঠিক আছে tan থিটা মানে কি আছিল perpendicular by base perpendicular by base perpendicular by base হেনেকে আমি পাও ওকে যেতিয়া তোমালোকৰ থিটা থিটা এই থিটাটো ৰল থিটা একুইট এংগল থাকে সো এইটো 1 দিয়া একুইট এংগল থাকে সো tan থিটা মানে স্লোপ সদায় 0 তকে ডাঙৰ হ'ব ওকে আৰু যেতিয়া এনেকে লাইনটো গৈছে ইটো থিটা হ'ব তেতিয়া থিটা কি হ'ব অবটিউজ এংগল মানে 90 ডিগ্ৰী কে ডাঙৰ সো তেতিয়া tan থিটা সৰু হৈ যাব নিজে চোৱা tan 90 লৈ ভ্যালু নিজে পুট কৰি চোৱা tan 0 ৰ মানে ভ্যালু কিমান 0 tan 30 ডিগ্ৰী ভ্যালু কিমান 1/√3 tan 45 for 1 সো ইনক্রিজ হৈ আছে না নাম্বাৰ এটা ঠিক আছে সো হেনেকা আৰু বস্তুটো tan থিটা যেতিয়া থিটা বাঢ়ি থাকিব ভ্যালু কমি যায় থাকিব 90 লৈ বাঢ়ে 90 ৰ পিছত আকৌ ভ্যালু কমা স্টাৰ্ট কৰে ঠিক আছে সো এতিয়া আৰু আমি থিটা সদায় স্লোপৰ কাৰণে আমি থিটা সদায় এন্টি ক্লকৱাইজ ডাইৰেকশনত লও ঠিক আছে সো এনেকে দিছে বলে যে তুমি এইটো এংগল লবা নেকি নলবা সদায় আমি থিটা এন্টি ক্লকৱাইজ ডাইৰেকশনতে লোৱা যায় ওকে ইয়াতে আহা তো এইখিনি ইকুৱেশ্যন অফ স্ট্ৰেট লাইনস ঠিক আছে সো মই এইখিনি স্টাৰ্ট কৰা আগতে আৰু এটা কথা কৈলো সো তোমালোকে ইয়াতে ইন ডেপথ নলেজ নাপাবা সো তোমালোকে যদি এনসিআৰটিও নাজানা ডাইৰেক্ট ইয়াতে আহিছা সো একো হাৱা নাপাবা ঠিক আছে সো এইবোৰ ফৰ্মুলা তোমালোকৰ বেসিক্স খিনি এটলিষ্ট ক্লিয়াৰ হৈ থাকিব লাগিব এইবোৰ ফৰ্মুলা কেনেকৈ ইউজ কৰা সো এনসিআৰটি খিনি তোমালোকে নিজে কৰা ঠিক আছে আৰু যোনকিটা ফাৰ্দাৰ কোৱেশ্চনছ আহিব যেটা সিডব্লিউ লেভেলৰ হেগিটাত মই এনেকুৱা টাইপ কোৱেশ্চনছ মই নলও ঠিক আছে কাৰণ হেখিনি তোমালোকৰ অকল তুমি এনসিআৰটি খিনি যদি ভালকে কৰা এক্সাম্পল আৰু এনসিআৰটি সিলেবাস খিনি মিসলেনিয়াস খিনি কৰিলো হৈ যাব ওকে সো হেখিনি একদম এটু লেকচাৰ চাইছা সো একদম মেজিক হ্যাপেন হৈ যাব লেকচাৰটোৰ পিছত নাভাবিবা ঠিক আছে
সো এইটোত বহুতে কনফিউজ হোৱা যে y horizontal line ইকুৱেশ্যন কেতিয়াবা লিখিব দিলে তো কিছুমানে x constant লিখি দিয়ে ওকে সো হেতু নহয় y constant horizontal line মানে কি horizontal line মানে কি যোনটো x axis যোনটো আমাৰ horizontal to এনেকে vertical to এনেকে আমি ড্ৰ কৰো ঠিক আছে সো এতিয়া সোয়া horizontal equation x axis কি হয় parallel হয় সো parallel হলে x coordinate কি আহিব ইয়াতে 0 আহিব আৰু y coordinate কি আহিব something আহিব আমি না জানো ঠিক সেইকাৰণে আমি ধৰিছো y constant is a horizontal equation আৰু ইয়াতে আমি কি গম পালো x 0 x coordinate সবতে 0 থাকিব সেনেকে vertical তেনেকো vertical line সো ইটো y b আমি কি ধৰিছো ধৰা হল আমি এই পয়েন্ট টু এই ডিসটেন্স খিনি আমি b বুলি জানো বুলি ধৰিছো y axis সেইকাৰণে ধৰা হল b এটা পয়েন্টত 0, b 0, b ই ইন্টারসেক্ট কৰিছে ঠিক আছে সো হেনেকেটো যাব ন ইন্টারসেক্ট কৰিছে সো এই পয়েন্টটো ধৰা হল পয়েন্ট a, 0 তেতে x কি আহিব a আহিব আৰু x কনস্ট্যান্ট হেনেকে আমি ধৰিলো সো ফৰ ফৰ্মুলা কি বুলি ফৰ্মুলা x a y b নহয় ফৰ্মুলা এইটো হয় y constant x constant কোৱেশ্চনত যোনটো দিয়া থাকে তোমালোকে হেইটোৱে লিখিব লাগিব ওকে সো স্লোপ ইন্টারসেপ্ট ফৰ্ম এইটোটো সবে জানো ঠিক আছে সো m এটা লাইন আছে ইয়াৰ স্লোপ হল m ই c ডিসটেন্সত 0, c বুলি ধৰি ললো c ডিসটেন্সত ই ইন্টারসেপ্ট কৰিছে সো তেতিয়া লাইনৰ ইকুৱেশ্যন কি আহে y mx + c সো পয়েন্ট স্লোপ ফৰ্ম যেতিয়া কোনো এটা লাইনৰ এটা পয়েন্ট দিয়া থাকে সো তেতিয়া আমি এইটো ফৰ্মুলা ইউজ কৰিব পাৰো বা আৰু এটা পয়েন্ট আৰু স্লোপ ডাইৰেক্টলি গিভেন থাকে বা ইনডাইৰেক্টলিও গিভেন থাকে সো তেতিয়া আমি এইটো ফৰ্মুলা ইউজ কৰিব পাৰো ঠিক আছে তাৰ হল স্লোপও গিভেন নাই আৰু দুটা পয়েন্ট দিয়া আছে সো হেইটো ইকুৱেশ্যন লব লাগিব এই ফৰ্মুলাটো এইটোৰ পৰাই ডেৰাইভড হৈছে দেখা পাইছা বুজি পাইছা m ৰ জায়গাত আমি কি লিখিছিলো y2 - y1 / x2 - x1 হেইটো এটো পুট কৰিছো ন বাকি হিন্তু পুট কৰাই নাই বাকি হিন্তু আগৰ ইকুৱেশ্যনটোৰ পৰাই আহিছে সো দুটা পয়েন্টৰ ফৰ্মুলা টু পয়েন্ট ফৰ্মত আমি কি কৰো স্লোপ উলাব কাৰণে y2 - y1 x2 - x1 পুট কৰি দিছো সো এখিনি মনত ৰাখিব লাগিব সো ইন্টারসেপ্ট ফৰ্ম কি আছিল যেতিয়া কোনো দুটা পয়েন্ট কোনো এটা লাইনৰ x axisত এটা কাট কৰে x axisত আৰু y axisত হে লাইনডালে x axisত একবাৰ কাট কৰে আৰু y axisত এটা কাট কৰে কোনটো ডিসটেন্সত এটা 0, b আৰু এটা a, 0 তেতিয়া আমি ইন্টারসেপ্ট ফৰ্ম লিখিব পাৰো x / a + y / b = 1 x কোঅৰ্ডিনেটছ বুজিলো x কোঅৰ্ডিনেটত কাট কৰিছে সো কিমান ডিসটেন্সেৰে কাট কৰিছে a ডিসটেন্সেৰে কাট কৰিছে সো x / a ঠিক আছে y কোঅৰ্ডিনেটত কাট কৰিছে y axisত কাট কৰিছে সো কিমান ডিসটেন্সত কাট কৰিছে b ডিসটেন্সত সো এইকাৰণে y / b = 1 okay so normal form to ইয়াৰ পৰাই ডেৰাইভ হৈছে so x cos theta plus y sin theta = b so normal formত তোমাৰ ইন্টারসেপ্ট তো সেম থাকে so মই এইটো ডায়াগ্ৰামত বুজাই দিছো ইন্টারসেপ্ট তো সেম থাকে যেতিয়া নরমাল বুলি কয় নরমাল বলি তো কি পয়েন্টৰ পৰা আমি যেতিয়া নরমাল এটা ড্ৰ কৰিম কি 90 ডিগ্ৰীত থাকিব লাগিব ঠিক আছে সো এইটোৱে নরমাল হয় আৰু ই আলফা ডিগ্ৰী আলফা নে থিটা disgusting so ই থিটা ডিগ্ৰী ক্ৰিয়েট কৰে সো হেনেকে আমি লৈ পেলাই x cos theta plus y sin theta = p পাও ঠিক আছে সো এটো ডেরাইভ কৰি নাথাকো সো বুজি লোৱা এখিনি আমি পাই লও সো আৰু কি আছে আৰু দুটামান ফৰ্ম আছে সো এখিনি পঢ়িলে হৈ যাব বাৰু সো বেটা ইয়াতে আমাক খুদিছে এটো কোৱেশ্চন নম্বৰ 1 2024 CW আহিছে ঠিক আছে সো খুদিছে one possible condition for 3 points a b b a square minus b square তিনটা পয়েন্ট দিয়া আছে to be collinear is so মোক collinear condition কি আছে বলো collinear condition আমি এটা লাইন থাকিব লাগিব হয় না কোটে কিটা পয়েন্ট a, b যেনেকে লো আৰু তোমাৰ ইচ্ছা b b a square
minus of b square. So মোক কোৱা যেতিয়া কোলিনিয়াৰ হয় কোনো এটা ইয়াতে আমি তিনটা পয়েন্ট পালো এটা লাইনত সো যেতিয়া আমি স্লোপ ওলাম কোনো এটা বস্তুৰ সো এই দুটা পয়েন্টৰ কাৰণে এই দুটা পয়েন্টৰ কাৰণে আৰু এই দুটা পয়েন্টৰ কাৰণে সবৰে স্লোপ সেমে হ'ব ঠিক আছে স্লোপ সেমে হ'ব সো তুমি যিকোনো দুটা স্লোপ লৈ পেলাই ইকুৱেট কৰি দিয়া এনসাৰ ডাইৰেক্টলি আহি যাব তো ডিসটেন্স ফৰ্মুলা ইউজ কৰিব পাৰি নেকি ডিসটেন্স ফৰ্মুলা কিয় ইউজ কৰিব নোৱাৰি কাৰণ তুমি ইয়াৰে ডিসটেন্স আৰু ইয়াৰে ডিসটেন্স ইকুৱেল বুলিটো নাজানা মেনশন কৰিছে নেকি নাই মেনশন কি কৰিছে কোলিনিয়াৰ ঠিক আছে সো আমি স্লোপ ওলাম ইকুৱেট কৰিম সো মই ক'ব পাৰো স্লোপ অফ AB is equal to BC এইটো A point বুলি ধৰি ললো এইটো B point বুলি ধৰি ললো এইটো C point is equal to AC okay AB is equal to BC is equal to AC so যিকোনো দুটা কন্ডিশন লৈ লো তোমাৰ যোনটো ভাল লাগে ঠিক আছে সো মই কোনটো লৈছিলো মই এইটো চাও মই AB আৰু BC লৈছিলো ঠিক আছে সো এপ্লাই কৰা y2 minus y1 a minus b divided by b minus a is equal to bc minus b square minus a square minus b okay so এতিয়া সোয়া এইটো ক্যান্সেল আউট হ'ব কিন্তু -1 থাকিব তলৰ বা ওপৰৰ টাৰ্মৰ পৰা -1 এটা কমন লৈ আহা so a minus b হ'ব ঠিক আছে so itu এনেকে ৰাখা b square minus of b square minus a square minus b so cross multiply কৰি দিয়া minus a square plus b is equal to minus b square minus a so a square to হেফালে লৈ লোৱা a to হেফালে লৈ আহা a plus b থাকিব হেফালে a square minus b square so এইটো আমি ভাঙিব পাৰো a plus b into a minus b so হেফালে a plus b to আগৰ পৰা আছে so cancel out হ'ব so a minus b এর ভ্যালু আমি কি পালো 1 okay so এটা অপশনাল আছে নেকি a minus b is equal to 2 so যেতিয়া a to হেফালে ৰাখি b to হেফালে লৈ যাম কি আহিব a is equal to 1 plus b is the final answer so এতিয়া সোয়া ডাইরেক্ট ফর্মুলা বিস পাইছা ঠিক আছে so কোলিনিয়ার দিলে কোলিনিয়ার মানে কি সি ডাবল স্ট্রেট লাইনসৰ পৰা কোশ্চেনস ইজি আহে so এইবোৰ টপিক চাব নালাগে হিচাপ মানে প্যাৰামেট্ৰিক ফর্ম জেনারেল ফর্মটো লাগিব পাৰে কিন্তু সাইড হৈ দিয়া বেটাৰ এইবিলাক নহয় অকল এইটো টপিকৰ কথা কৈছো ঠিক আছে so এইখিনিটো লাগিব বাকি এটা কিন্তু মনত ৰাখি যাব ফৰ্মুলাটো ডাইৰেক্ট আহিব পাৰে so প্যাৰামেট্ৰিক ফর্মটো হল x1 y1 ইয়াৰে ডিসটেন্স আমি r ধৰিলো স্লোপ হল ইয়াৰে m is equal to tan theta এইটো পয়েন্টৰ পৰা এইটো পয়েন্টৰ ডিসটেন্স আমি r বুলি ধৰি লৈছো সো ইয়াৰ x কোঅৰ্ডিনেট আহিব x1 plus r cos theta y কোঅৰ্ডিনেট আহিব y1 plus y sin theta কেনেকৈ পাইছো ট্ৰিগনোমেট্ৰি ইউজ কৰি পেলাই সো নিজে কৰি থাকা মই কৰাত নাই সো x আৰু y কোঅৰ্ডিনেটটো সেম পালো so x minus x1 by cos theta is equal to y minus y1 by sin theta is equal to r খদাই স্যাটিসফাই কৰে আৰু এইটো তোমালোকে মনত ৰাখিবা so জেনাৰেল ফর্ম হল ax plus by plus c is equal to 0 এটোটো জানা কোনো এটা লাইনৰ ইকুৱেচন এনেকা এটা ফর্মতে থাকে ঠিক আছে so এইটো স্কয়াৰ নাই দে কোয়াড্ৰেটিক নহয় স্কয়াৰ থাকিলে এইটো কোয়াড্ৰেটিক হৈ যাব লাইনৰ ইকুৱেচন নহয় লাইনৰ ইকুৱেচন কোয়াড্ৰেটিক ইকুৱেচন যে লাইনৰ ইকুৱেচন ঠিক আছে so angle between two lines ধৰল এটা লাইন দুটা লাইন যেটা ইন্টারসেক্ট কৰিব কি এটা থিটা অ্যাঙ্গেল এটা নহয় চাৰিটা থিটা অ্যাঙ্গেল ক্ৰিয়েট কৰিব সো যিকোনো এটা থিটা অ্যাঙ্গেলত m1 আৰু m2 থিটা আমি কেনেকৈ বনাম ঠিক আছে সো tan theta is equal to m2 minus m1 divided by 1 plus m1 into m2 কেটামান কন্ডিশন মনত ৰাখা যেতিয়া প্যাৰালেল বুলি মেনশন থাকে যে দুইটা লাইন প্যাৰালেল বলে তো টাচ নহয় সো তেতিয়া m1 is equal to m2 কিয় কাৰণ থিটা তো থিটা আছে নেকি ইয়াতে থিটাই 0 ডিগ্ৰী থিটা 0 ডিগ্ৰী হৈ গলে এটো কিমান আহিব 0 আহিব সো m2 minus m1 is equal to 0 so m1 is equal to m2 okay so perpendicular ৰ কাৰণে m1
into m2 সদায় -1 এটা 1090 পুট কৰিছো এটা ইকুৱেচন 1090 পুট কৰিলে কি পাবা কিবা এটা পাবা 1 + m1 m2 তেনেকৈ কৰিলে পাই যাবা আনডিফাইন্ড আহে দেখোন এই কিবাকে আহিব 1 + m1 into m2 so 1 + m1 by m2 এফালে ৰাখিলে ইনফিনিটি টু যে m2 - m1 ডিভাইডেড বাই ইনফিনিটি হেতু কি হৈ যাব 0 হৈ যাব ঠিক আছে সো এইটা কন্ডিশন মনত ৰাখিবা সো বেটা মোক এটা কথা কোৱা ইয়াতে সো এইটো আমাক লাইন দুটা দিয়া আছে সো y = mx + c থাকিলে সো আমি এইটো ফৰ্মত আনি পেলাই যোনটো স্লোপৰ ইকুৱেচন থাকে সেইটো ডাইৰেক্ট আমি m পুট কৰিব পাৰো কি কৈছো বুজা সো ax + by + c = 0 থাকিলে সো আমি ইয়াৰ স্লোপ ইকুৱেচনটো কেনেকৈ উলাইছিলো by = -of ax - of c b দি ডিভাইড কৰি দিও আমি -a/b x - c তো এইটো কি ফৰ্মত আহিলে তোমাৰ y = mx + c ওকে সো ইয়াৰে m কি আহিলে স্লোপ কি আহিলে -a/b ওকে সো এইটো সদায় মনত ৰাখিবা যেতিয়া তোমাক লাইনৰ ইকুৱেচন দিয়া থাকে সদায় ইকুৱেচন -a/b আহে যদি লাইনৰ ইকুৱেচন দিয়া থাকে ঠিক আছে -a/b সো তোমালোকে চোৱা যে ধৰক এইটো ইকুৱেচন দিয়া থাকে সো কোএফিচিয়েন্ট অফ m = coefficient of y divided by coefficient of x to মনত ৰাখিবা for any line equation যত x আৰু y কোঅৰ্ডিনেট থাকে সো এইটো যেতিয়া আমাক কৈছে L1 parallel L2 L1 perpendicular L2 উলাব কি দিছে এইটা ওকে যেতিয়া তোমাৰ L1 parallel M2 হয় কন্ডিশন কি ইউজ কৰিম আমি প্ৰথমটোৰ কাৰণে যেতিয়া প্যাৰেলাল হয় আমাৰ স্লোপও সেম হয় সো ইয়াৰে স্লোপ m1 ধৰি লোৱা ইয়াৰে স্লোপ b2 ধৰি লোৱা = 0 আছে ওকে সো L1 parallel M2 m1 = m2 প্যাৰেলালৰ কাৰণে কন্ডিশন কি আছিল m1 = m2 স্লোপ ইকুৱেল সো m1 ইয়াৰ পৰা কি হ'ব coefficient of y কি আছে mx coefficient of x divided by coefficient of y ঠিক আছে এতিয়া so coefficient of x কি আছে a1 minus of এটা minus এটা লাগিব minus of a by b1 a1 b1 ইয়াতে minus of a2 b2 so এটো যেটা ক্রস মাল্টিপ্লাই কৰিবা a1 b2 = a2 b1 so এটো এই দুটা কন্ডিশন মনত ৰাখিব পাৰা বা মনত না ৰাখিলে হ'ব যদি তুমি ইন্টেলিজেন্ট সো ইয়াৰ স্লোপ কন্ডিশন কি আছে পারপেন্ডিকুলাৰৰ কাৰণে m1 m2 = -1 ঠিক আছে বেছি হৈ আছে so m1 into m2 = -1 so m1 মানে কি ইয়াৰ coefficient of into minus of a2 by b2 = -1 so minus minus plus is b1 b2 এফালে গুছি যাব b1 b2 minus so ইয়াৰে minus minus plus হৈ যাব minus তো ইয়াৰ থাকি যাব so a2 যদি এফালে লোৱা কি a1 a2 plus b1 b2 so মনত ৰাখিব পাৰা না ৰাখিব পাৰা তোমাৰ কথা কিন্তু না ৰাখাটো বেছি ভাল যেতিয়া দুটা লাইনৰ ইকুৱেচন দিয়া থাকে তেতিয়া তোমালোকে ডাইৰেক্ট কৰিব পাৰা বস্তুখিনি ওকে so beta yate so the distance of a point from a line eta point dia thake aru line or distance dia thake line or equation dia thake aru koi dia etu perpendicular so tar distance ami kene ke ulam ami yar distance to kene ke ulam tar hol eta point dia ase jikono aru eta line or equation dia ase ax plus
by plus c is equal to 0 এতিয়া তুমি কোৱা যে ইটোৰ পৰা হেতু পইণ্টৰ লৈ ডিসটেন্স কিমান ওকে এই লাইনটোৰ পৰা এই পইণ্টলৈ ডিসটেন্স কিমান আৰু এই লাইনটো আমি পাৰপেন্ডিকুলাৰ ড্ৰ কৰিছো ওকে সো তেতিয়া ডিসটেন্স ওলাব দিলে সো তোমালোকে ডিসটেন্সৰ ফৰ্মুলা ডাইৰেক্ট লিখিব পৰা নেকি ax1 plus by1 ax1 plus by1 plus c divided by under root of a square plus b square ঠিক আছে so এইটো হল ডিসটেন্সৰ ফৰ্মুলা for this okay যেতিয়া দুটা প্যাৰালাল লাইন থাকে দুটা প্যাৰালাল লাইন মানে এনেকৈ যাই থাকিব কি কেতিয়াবা টাচ কৰে নকৰে so এই লাইনটোৰ ডিসটেন্স কিমান হ'ব ঠিক আছে so তেতিয়া আহিব তোমাৰ সেম এইটোৰ নিচিনাই ইয়াতে এইকিটা কোএফিচিয়েন্ট কিটা আছে দুটা লাইন দিয়া আছে ন d minus c divided by under root of a square plus b square okay so এই দুটা লাইনৰ ইকুৱেচন ঠিক আছে so এইটো ডিসটেন্সৰ ফৰ্মুলা হল এইটো অলপ বেয়াকে লিখা গৈ আছে তোমালোকে ভালকে লিখিবা ঠিক আছে the foot of the perpendicular from a point to a line এটো মোৰ এটাও মনত আছে ক্লাস 12 ৰ বহুত ইম্পৰ্টেন্ট কনসেপ্ট এটো ঠিক আছে কনসেপ্ট মানে ইয়াৰ পৰা কোৱেশ্চনছ আহিলে ইয়াৰ পৰা দেখা যায় 12 ফৰ বৰ্ডত 12 নাই 11 ৰ বৰ্ডত ঠিক আছে so foot of perpendicular from a point to a line so যেতিয়া এটা পইণ্ট আৰু যত আহিব পইণ্ট হেতু আলফা কমা বিটা দিয়া থাকে আৰু ax by c দিয়া থাকে তেতিয়া আমাৰ আহিব alpha minus x1 divided by a is equal to beta minus y1 divided by b is equal to line or equation to আৰু x1 y1 or point or respect to line or equation coefficient kita same থাকিব divided by a square plus b square মনত ৰাখিবা so কেতিয়াবা ডাইৰেক্ট দি দিব এনেকে alpha minus 2 alpha minus 3 বা 2 minus x বা হেনেকা ফৰ্মত দি পেলাই alpha আৰু beta ভ্যালু ডাইৰেক্ট খুলিব পাৰে so এটা ইয়াতে আহা so ইটো c ডাবল এটা ঠিক আছে সো এই দুটা কোৱেশ্চন সি ডাবল তে আহা সো অপশনস দিয়া আছে সো এইটো কোৱেশ্চনছত অপশনস না লাগে বেসিক্যালি একদম ইজি বিজি কোৱেশ্চনস ঠিক আছে সো ফাইন্ড আউট কৰিছে 2 পয়েন্টস কোঅৰ্ডিনেট দুটা ফাইন্ড আউট কৰিব দিছে আৰু কৈছে টু the points on the line this okay which are unit distance from the line this so এইটো লাইনত যোনটো পইণ্ট আহিব এইটো লাইনত যোনটো পইণ্ট থাকিব হি ইউনিট ডিসটেন্স হয় এই লাইনটোৰ পৰা ঠিক আছে সো মোক এতিয়া কোৱা ধৰা হল এটা লাইন গৈছে এনেকে সো ইয়াতে এটা পইণ্ট আছে সো আৰু এটা লাইন গৈছে সো ইয়াৰ ইকুৱেচন হল 5x 2y is equal to 10 parallel lines নহয় দে কেনেকৈ বা কি কৈছে আৰু এটা দিছে 2x y is equal to 4 সো তোমালোকে ডায়াগ্ৰাম কিবা জাস্ট নিজৰ আন্ডাৰষ্টেণ্ডিংৰ কাৰণে ঠিক আছে সো আমাক এই পইণ্টৰ পৰা যিকোনো এটা পইণ্ট the points on the line 2x y যিকোনো এটা পইণ্ট ধৰা হল আমি ইয়াক ধৰি লম x1 y1 ঠিক আছে পইণ্টৰ পৰা এই লাইনটোৰ ডিসটেন্স কিমান আহিব ওকে সো আমাক কৈ দিছে ইউনিট ডিসটেন্স বুলি কৈ দিছে মানে ইয়াৰ ডিসটেন্স টু 1 সো আমি কি ফৰ্মুলা ইউজ কৰিম ডিসটেন্স বিটুইন one point to another line ঠিক আছে সো ফৰ্মুলা কি আছে ডিসটেন্সৰ হিটো মানে মডুলাস অফ ax1 মই ফৰ্মুলা হে লিখিছো দে প্লাস by1 plus c under root of a square plus b square so এইটো লাইনৰ ইকুৱেচন ইউজ কৰিম আমি আৰে 12 so তলত কি হ'ব 5 square plus 12 square okay so distance কিমান দি আছে 1 so ইয়াতে কি আহিব ax1 so twice x plus y is equal to 4 di আছে so
So ধৰা হল আমি x এটা পইণ্ট লৈ লৈছো capital X বুলি ধৰি লোৱা so y ৰ কোঅৰ্ডিনেট কি আহিব y is equal to 4 minus 2x ঠিক আছে so a ৰ কোঅৰ্ডিনেট আহিব 4 minus 2x so মই কেনেকৈ প্ৰসিড কৰি আছো হেতু চোৱা মই থৰি না ডাইৰেক্ট কোৱেশ্চনটো সলভ কৰিব গৈছো নেকি মই ডায়াগ্ৰামটো বনাই আছো যিকিটা কন্ডিশন গিভেন দিয়া আছে ঠিক আছে so a x1 ৰ ভ্যালু কি x1 এইটো ইকুৱেচন আমি মডিফাই কৰি পেলাই লিখিব পাৰো 5x plus 12 minus 10 is equal to 0 অকমান লেটাৰা হৈছে দে বেয়া নাপাবা সাস বুজি লোৱা so এইটো ইকুৱেচনৰ a ৰ ভ্যালু কিমান 5 স্কয়াৰ b ৰ ভ্যালু কিমান 412 স্কয়াৰ so এইটোটো কৰিছো ন so ax1 a into a তেৰিকা a ৰ ভ্যালু কিমান 5 into x1 ৰ ভ্যালু x plus b into 12 into y minus y মানে কিমান 4 minus 2x c ৰ ভ্যালু কিমান -10 okay so এটো যেতিয়া সলভ কৰিবা তোমালোকে এফালে 144 169 13 আহিব 13 so এটো যেতিয়া ভাঙি দিবা মডুলাসৰ ভিতৰত কি হ'ব 5x minus 2x 5x 12 দি মাল্টিপ্লাই কৰা নাই কি আহিব এটা -9 19x plus 38 ঠিক আছে so দুটা কন্ডিশন লবা কেস 1 so 13 is equal to 19x plus eta capital X 38 okay the second condition 13 is equal to minus 19x minus 38 দুটা কন্ডিশন এটা সোয়া যেটা ডিসটেন্সত উলাব দিলে তেতিয়া আমি মডুলাস নললো হয় ওকে কারণ আমার কোঅর্ডিনেট কিটা হে উলাব দিছে দুটা কোঅর্ডিনেট উলাব দিছে না 2 পয়েন্টস তা পয়েন্টস না 2 পয়েন্টস আছে পয়েন্টস বুলি কৈছে না সো দুটা পয়েন্ট আহিব ইয়াতে ওকে সো অপশন দিয়া নাই মই সো এটুক যেতিয়া সলভ কৰিবা x ৰ ভ্যালু কিমান পাবা পজিটিভৰ কাৰণে 25/19 y ৰ ভ্যালু কি পাবা 4 minus 25/19 so x ৰ ভ্যালু আহিলে ইয়াতে to minus দে x ৰ ভ্যালু কিমান আহিব ইয়াতে তেতে মোৰ মাথাটো গৈছে ৰে y ৰ ভ্যালু কি আহিব 194 কিমান আহিব minus 25/26/19 okay এডেৱা আহিছে মই দিনত দিনে সো এটু যেতিয়া সলভ কৰিবা ইয়াৰ পৰা x ৰ ভ্যালু পাবা সামথিং okay y ৰ ভ্যালু 4 minus 2x ত পুট কৰিবা যেতিয়া মাস্টাৰ এলেৱা হয় ষ্টুডেন্ট অকমান কনসিয়াস হ'ব লাগে ঠিক আছে ষ্টুডেন্ট নিজে কৰিব লাগে ষ্টুডেন্ট অকমান কি বুলি কম মাস্টাৰ এলেৱা হলে ষ্টুডেন্ট কাম কৰা হ'ব লাগে এতিয়া মাস্টাৰ এলেৱা ষ্টুডেন্ট এলেৱা হলে নহব the locus of the midpoint of the perpendicular from its point on line x is equal to 2y to the line x is equal to y কি করলে মোরে মাথাত না লাগিল সো আমাক কইছে x is equal to 2y x is equal to 2y line এটা ওকে আর x is equal to y line এটা ঠিক আছে so itu x is equal to y line and x is equal to 2y line okay a line kita midpoint ki the locus of the point locus বুলি কৈছে না so এটা আমি পয়েন্ট ড্র কৰি দিলো এটা লাইন okay perpendicular বুলি কৈছে here the line of perpendicular okay to midpoint of the perpendicular from points so midpoint to আমি h, k ধৰি লব পাৰো okay ঠিক আছে সো এইগিটা অপশনৰ কোনটো হ'ব এইগিটা খুদিছে সো
এইটো ইকুৱেশ্যনত যোনটো পইণ্ট আহিব ইয়াৰে ধৰা হ'ল বি সো b, b আহিব y এর ভ্যালু g আহিব x এর ভ্যালু কোঅর্ডিনেটটো হিমানে সেইকাৰণে x ইকুয়াল টু b সো এটা ইয়াতে যেতিয়া x এর কোঅর্ডিনেট 2a পুট কৰিব তেতিয়া a আহিব সো তোমালকে x এর কোঅর্ডিনেট a পুট কৰিলে y এর ভ্যালু a/2 লিখাত অকমান দিগদাৰি হয় দিগদাৰি মানে কি ক্যালকুলেশনত অলপ কনফিউজ হ'ব পাৰে সো এতিয়া আমি এডাল লাইনৰ আৰু এডাল লাইনৰ মিড পইণ্ট উলাম নে স্লোপ উলাম ফার্স্ট আমি স্লোপ কি মিড পয়েন্ট উলালো এই দুটা পয়েন্টৰ মাজৰ মিড পয়েন্ট সো x কোঅর্ডিনেটত মিড পয়েন্ট কি আহিব b + 2a/2 = h জাস্ট মিড পয়েন্টৰ ফৰ্মুলা লগাইছো b + 2a/2 = h দুটা কোঅর্ডিনেট থাকিলে ডিভাইডেড বাই 2 হয় মিড পয়েন্টৰ কাৰণে আৰু y কোঅর্ডিনেটৰ কাৰণে a + b/2 = k পয়েন্ট ঠিক আছে সো পারপেন্ডিকুলার বুলি কৈছে আৰু এটা কন্ডিশন বনালো পারপেন্ডিকুলার বুলি কৈছে এটা পয়েন্টৰ কাৰণে উলাম না আমি দুটা পয়েন্টৰ কাৰণে উলাম ঠিক আছে সো এই দুটা পয়েন্ট লৈ ললো পারপেন্ডিকুলার বুলি কৈছে k - a y2 - y1 divided by twice a minus h k minus x2 minus x1 h minus twice a h minus twice a is equal to -1 perpendicular condition m1 m2 is equal to -1 বা y2 minus y1 is equal to -1 ঠিক আছে so -1 কেনেকৈ আহিলে আৰু কিবা 10 90 ডিগ্ৰী infinity so k minus a is equal to twice a minus h okay এটা condition so এটোৰ পৰা আৰু এটা k ৰ কাৰণে কি পাবা a plus b is equal to 2k so ইয়াৰ পৰা কি পাবা b plus 2a is equal to twice h so আমাক কিহৰ পইণ্ট লাগে h আৰু k ৰ ইকুৱেশ্যনটো বনোৱাৰ পিছত x আৰু y পুট কৰিব লাগিব ঠিক আছে so 1 minus 2 to equation number 1 to equation number 2 so a আৰু b আমি ফাৰ্স্টে এলিমিনেট কৰিব কাৰণে so 1 minus 2 কৰাৰ আগতে 1 minus 2 কৰিলে b cancel out হ'ব twice a minus a is equal to twice of h minus k okay so ইয়াৰ পৰা যেতিয়া a ৰ ভ্যালু উলাবা twice a h plus k so a ৰ ভ্যালু আমি পাম h plus k by 3 so h plus k by 3 ইয়াতে পুট কৰা so অকমান ক্যালকুলেটিভ হয় বাকি কনসেপ্টটো বেসিক্স হয় ঠিক আছে twice of h minus k so multiply কৰি দিয়া h plus k is equal to 6 of h minus 6k so গোটেই কিটা হেফালে লৈ যা বা গোটেই কিটা এফালে লৈ আহি পেলাই এটো h দে গোটেই কিটা লেফট হ্যান্ড সাইডত আহি পেলাই ইকুৱেট টু 0 কৰি দিয়া 6h minus a minus of 5h plus 7k is equal to 0 so 7x h আৰু k আমি x, y ৰে ৰিপ্লেস কৰিম ঠিক আছে so minus of 5y minus of 5x plus 7 of y is equal to 0 অপশনত আছে নেকি নাই so minus এদি মাল্টিপ্লাই কৰি দিয়া 7 5x minus 7y is equal to 0 is the final answer option b is correct okay অকমান টান আছিলে বাৰু কোশ্চেনটো নাথাকা বুলি নকওঁ so বেটা ইয়াতে আহা so এতিয়া সেন্ট্ৰয়েড আৰু অৰ্থগন
অৰ্থগোনেল চেণ্টাৰৰ ডেফিনেশ্যন কি আছিলে মোক সেইটো কোৱা আগতে এইখিনি কোৱেশ্চনছ কৰিব যাওঁতে সো মই কৈ দিওঁ এইখিনি মনত ৰাখিবা চেন্ট্ৰইড মানে কি আৰু অৰ্থগোনেল মানে কি মানে চিডাবলিত কোৱেশ্চনছ দেখা গৈছে ইয়াৰ পৰা চেন্ট্ৰইড মানে মিড পইণ্টটো ওকে সো যেতিয়া কৈ অৰ্থগোনেলি কাটছ মানে অৰ্থগোনেল বা অৰ্থগোনেল হেনেকে যেতিয়া কৈ দিয়ে সো ই মানে 90 ডিগ্ৰীত থাকে সো স্লোপটো ইজি হৈ যাব অৰ্থগোনেলি কাটছ বুলি ক'লে অৰ্থগোনেল বুলি মেনশন থাকিলে তুমি অৰ্থগোনেল চেণ্টাৰ বুলি ক'লে গম পাব লাগে যে হি 90 ডিগ্ৰী সো ডায়াগ্ৰাম কিটা কেনেকা আহে মই বুজাই আছো কোৱেশ্চনছত বুজাই দিম এতিয়া এইখিনি মনত ৰাখা ওকে so if G is a centroid of triangle ABC and O is any point then OA plus OB plus OC is equal to solution so triangle eta koise A B C so গোটেই কিটা পয়েন্ট যোনটো পয়েন্টেৰে পাস হ'ব এইটো G ইয়াকে সেন্ট্ৰয়েড বুলি কয় আৰু ই কি যে সেন্ট্ৰয়েড জিৰ ফৰ্মুলা কি আছিল যেতিয়া x1 plus x2 plus x3 divided by 3 y1 plus y2 plus y3 divided by 3 clear যোনকেইটা x ৰ কোড সেন্ট্ৰয়েড বেসিক্যালি মানে কি মিড পয়েন্ট ন মিড পয়েন্ট হলে তো হেনেকাই আহিব যেতিয়া দুটা কান কোঅৰ্ডিনেট থাকে x1 plus x2 divided by 2 এতিয়াতে বাৰু যেটা ধৰা আৰু তোমাৰ ইচ্ছা so ইয়াতে কোৱা যেতিয়া z geometry থাকি যায় তেতিয়া z1 plus z2 plus z3 divided by 3 3 dimensional geometry মই কৈ দিম আকৌ so ইয়াতে পয়েন্ট গেটাৰ কাৰণে so এইটো ধৰা হল আমাৰ x1 y1 x2 y2 x3 y3 point ঠিক আছে so x1 plus x2 plus x3 divided by 3 y1 plus y2 plus y3 divided by 3 so ইয়াক আমি o point বুলি ধৰি ললো so OA plus OB plus OC কি পয়েন্ট আহিব ঠিক আছে so ইয়াৰ x কোঅৰ্ডিনেট গিটা কি কি আমাক কিহৰ ডিসটেন্স লাগে OG ৰ ডিসটেন্স লাগে তেতেৰা OA plus OB plus OC OA plus OB plus OC so মোক কোৱা গোটেই কিটা পয়েন্টৰ x কোঅৰ্ডিনেট বা y কোঅৰ্ডিনেট কৰিলে আমি এইটো পাম ঠিক আছে so মোক কোৱা OG ৰ ভ্যালু ইয়াৰ পৰা আমি কি পাম OA plus OB plus 3 একো কৰা নাই সেন্ট্ৰয়েডৰ ফৰ্মুলা লগাইছো so OA plus OB plus OC মই ভেক্টৰ দি থাকা ইকুৱেল 3 OG নাহিব জানো হেইটোটো ওলাব দিছে ওকে so ইমানখিনি মই বুজা সেন্ট্ৰয়েড বুজাবৰ কাৰণে মই এইখিনি পঢ়াইছো ঠিক আছে বাকিখিনিটো তোমাৰ এইখিনি under 5 সেকেন্ডত ইটো কোৱেশ্চন সলভ হৈ যাব লাগে ঠিক আছে CW আহিছে তাও so এটো CW আহিছে so k square value find out কৰিব দিছে আমাক কৈছে কি y square is equal to 4x and xy is equal to k cuts orthogonally so orthogonally আমাৰ মোৰ মানে মিনিং কি আছে যেতিয়া তোমাৰ ABC লাইন এটা থাকে ই ইয়াতে এংগল ক্ৰিয়েট কৰিব 80 ই ইয়াতে এংগল ক্ৰিয়েট কৰিব 90 80 না 90 so ই ইয়াতে এংগল ক্ৰিয়েট কৰিব 90 so ই G বুলি অৰ্থগোনেল সেন্টাৰ বুলি আমি এক ডিটাৰমাইন কৰো ঠিক আছে ই 90 কৰিব লাগিব 90 কৰিব লাগিব 90 কৰিব লাগিব ঠিক আছে so ইতে অৰ্থগোনেলি কাটছ বুলি ক'লে ঠিক আছে so 90 ডিগ্ৰী মানে m1 into m2 is equal to -1 কিয় দুটা ইকুৱেশন দিয়া ৰাখা নাই জানো ঠিক আছে so এটা মোক কোৱা যেতিয়া আমি স্লোপ উলাব লাগে dy by dx টুকু আমি স্লোপ বুলি ক'ব পাৰো বেটা ঠিক আছে so ইয়াক আমি ডিফাৰেন্সিয়েট কৰিম y স্কয়াৰ যেতিয়া ডিফাৰেন্সিয়েট কৰিব twice y dash is equal to 4 পাবা চেইন ৰুল ইউজ কৰিছো ওকে
So y dash or value amar ki paile 2 by y 2 2 times 4 of 2 times about 2 by y divide ho gise thik ase so aro ta condition ki dia ase xy is equal to k so yaku differentiate kora y dash xy uv formula use kora u dash v plus v dash u is equal to 0 any constant differentiation of any constant is 0 ঠিক আছে so ইয়াৰ পৰা y dash or value কি আহিলে minus of y by x এতিয়া সোয়া আমি কি জানো যে differentiate dy by dx যদি কোনো এটা লাইনৰ ইকুৱেচন বা প্যাৰাবোলিক ইকুৱেচন এটো তো প্যাৰাবোলিক ইকুৱেচন ইকুৱেচনত দিয়া থাকে হেতুক আমি dy by dx কৰি পেলে আমি হ্যাঁ স্লোপ বুলি ক'ব পাৰো ঠিক আছে সো এটা কন্ডিশন কি ছিল m1 m2 -1 সো ভ্যালু পুট কৰা ইয়াক m1 ইয়াক m2 so 2 by y into minus of 2y by x is equal to -1 so y cancel minus minus cancel x is equal to 2 value পালো এতিয়া x or value কোনো এটা ইকুৱেচনত পুট কৰা ইকুৱেচন হয় ইটো ইকুৱেচনত পুট কৰা হেতু তো k ভ্যালু লাগিব ন so y square is equal to 4 into 2 so y যেটা আন্ডার রুটৰ ভিতৰত লিখিম y যেটা আন্ডার রুটৰ ভিতৰত লিখিম 4 into 2 8 2 root 2 আহিব so এটা আমাক k এর ভ্যালু ফাইন্ড আউট কৰিব বলছ না xy is equal to k যেটা k স্কয়ার কৰি দিবা x square y square আহি যাব so x square এর ভ্যালু কি 2 2 2 মানে 4 এটার ভ্যালু কি 2 square into root 2 square so 4 4 4 is 16 16 2 is 32 is the final answer so ইয়াতে অপশন আছিল মই দিয়া নাই so এইখিনি কৰিলে হৈ যাব ঠিক আছে so বেটা এটো কোশ্চেন ট্রাই কৰা এটো JEE Mains আহিছে কিন্তু অলপ বেছি ডিফিকাল্ট হৈ যায় লাইটস ক্লাছৰ খিনি রুটস বুলি কৈছিল ঠিক আছে দুটা রুটস দিছিলে তাৰে উলাব দিছিল সো মই কমান ইজিয়াৰ কৰি দিছো লাষ্টৰ খিনি বাকি কিন্তু উলাব লাগিব সো আমাক কি কৈছে let alpha and beta be the centroid of the triangle এটো JEE আহিছিল দে alpha beta be the centroid of the triangle formed by the lines 15x minus y is equal to 82 okay so আমি এটা ট্রায়াঙ্গেল ড্র কৰিম আলফা আৰু বিটা তো জানো সো এটো ড্র কৰি না থাকো so এটা ইকুৱেচনৰ লাইন 15x minus y is equal to 82 আৰু এটা ইকুৱেচন 6x minus 5y is equal to -4 9x plus 4y is equal to 17 ঠিক আছে ট্রায়াঙ্গেল ফর্ম বাই দা দিস লাইন সো এটা লাইনৰ ইকুৱেচন এইটো সেকেন্ড লাইনৰ এইটো থার্ড লাইনৰ এইটো ইকুৱেচন ঠিক আছে সো মোক কোৱা যেতিয়া কোনো এটা বস্তু সেন্ট্ৰইড উলাব লাগে সেন্ট্ৰইড উলাব লাগিলে আমাক কি লাগিব পয়েন্ট কিটা লাগিব নাই সো abc এর পয়েন্ট কেনেকে ফাইন্ড আউট কৰিবা সো ইয়াৰে পয়েন্ট এটা লাগিব ইয়াৰে আৰু ইয়াৰে সো আলফা কমা বিটা ইজ সেন্ট্ৰইড বুলি আমাক মেনশন কৰি দিছে সো ডায়াগ্ৰামত সেন্ট্ৰইড কিমান মান লাগিব ইয়াতে সেন্ট্ৰইড মানে কি আছিল মিডপয়েন্ট লাগিলে x কোঅৰ্ডিনেট লাগিব আৰু y কোঅৰ্ডিনেট লাগিব একদম ইজি সো মোক কোৱা এই কোঅৰ্ডিনেটটো তুমি কেনেকে পাবা এইটো কোঅৰ্ডিনেট তুমি কেনেকে পাবা যেতিয়া এই দুটা ইকুৱেচন সলভ কৰি x আৰু y এৰ ভ্যালু পাবা হেতুটো কোঅৰ্ডিনেট আহিব না তুমি মোক কোৱা এটা লাইনৰ ইকুৱেচন এনেকে ইন্টাৰসেক্ট কৰিলে এই পইণ্টটো আমি কেনেকে পাম এইটো লাইনৰ ইকুৱেচন সলভ কৰি পেলাই হেতু পইণ্ট পাম কেনেকে আৰে পইণ্ট অফ ইন্টাৰসেকশন টো কেনেকে উলাব পইণ্ট অফ ইন্টাৰসেকশন টো উলালে লাইনৰ ইকুৱেচন দুটা স্যাটিসফাই কৰিব হয় না নাই সো ইয়াতো সেম সো তুমি মোক কোৱা এইটো এনেকে এক্সটেন্ড হৈ গৈছে ন ইউ এনেকে এক্সটেন্ড হৈ গৈছে সো লাইনৰ ইকুৱেচন সে ইমান ইন ডেপথত যাব না লাগে সো a এর কোঅর্ডিনেট b এর কোঅর্ডিনেট c এর কোঅর্ডিনেট কেনেকে ফাইন্ড আউট করব যেটা এই দুটা লাইনৰ ইকুৱেচন সলভ কৰিবা তুমি এইটো কোঅৰ্ডিনেট পাবা যেটা এই দুটা লাইনৰ ইকুৱেচন সলভ কৰিবা তুমি এইটো কোঅৰ্ডিনেট পাবা এই দুটা ইকুৱেচন সলভ কৰিলে এইটো কোঅৰ্ডিনেট পাবা ঠিক আছে সো ফার্স্টতে আমি লম 5x minus 4a কোঅৰ্ডিনেটৰ কাৰণে is equal to 82 আৰু 6x minus 5y is equal to
-4 for b ৰ কাৰণে কোনটা কন্ডিশন লবা এটো কোঅৰ্ডিনেটৰ কাৰণে এই দুটা ইকুৱেচন সলভ কৰে 15x - y = 82 9x + 4y = 17 so c কোঅৰ্ডিনেটৰ কাৰণে আমি কি কৰিম এই দুটা ইকুৱেচন সলভ কৰে 6x - 5y = -4 9x + 4y = 17 so ইয়াতে যেতিয়া তোমালোকে এইটো ইকুৱেচন সলভ কৰিবা so কেনেকৈ কৰিবা so ইকুৱেচন নম্বৰ 1 ক তুমি 5 এদি মাল্টিপ্লাই কৰি দিয়া মাল্টিপ্লাই কৰি পেলাই সাবট্ৰাক্ট কৰি দিয়া so ইয়াতে 5 আহি যাব এইটো কেনসেল আউট হ'ব so ইয়াতে 15 75 - 6 কিমান আহিব 69x = 5 * 82 5 দুগুণ 10 10 গুণ হাতত 1 8 5 গুণ 40 41 410 মাইনাস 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 প্লাস 414 so x ৰ ভ্যালু কিমান আহিলে ইয়াৰ পৰা এটো 6 টাইমছ হ'ব so y ৰ ভ্যালু আহিব ইয়াৰ পৰা যিকোনো এটা ইকুৱেচনত পুট কৰা 36 minus 40 40 ঠিক আছে minus 2 ইফালে আছে minus 40 minus 5 8 so এটো কোঅৰ্ডিনেট পালো আমি 6, 8 so বাকি কিটা কোঅৰ্ডিনেট তোমালোকে সলভ কৰি পেলাই উলোৱা ঠিক আছে so আমি আলফা, বিটা সেন্ট্ৰয়েড বুলি ক'লে আমি কি গম পাও so x1 plus y1 x2 plus x3 divided by 3 comma y1 plus y2 plus y3 divided by 3 ঠিক আছে so এটা তো ভ্যালু পালো 6 আৰু এটা y x1 y1 ৰ ভ্যালু পালো x2 y2 x3 y3 একেটা ভ্যালু হলো আলফা আৰু বিটাৰ ভ্যালু পাবা তাৰ পিছত আলফা প্লাস 2 বিটা আলফাৰ ভ্যালু এইটো হ'ব বিটাৰ ভ্যালু এইটো হ'ব তাৰপিছত আলফা প্লাস 2 বিটাত পুট কৰিবা তো কি পাবা মোক কমেন্টত জনাই দিবা ঠিক আছে সো গুটেখিনি কৰিয়ে দিছো অকল ক্যালকুলেশন পার্ট খিনি তোমাৰ আৰু ঠিক আছে সো বেটা ইমানলৈ যে আহিছা থামস আপ এটা দিবা যাতে মই গম পাও যে মোৰ ষ্টুডেন্ট কেটা আহি পেলাই এট লিষ্ট পঢ়িছে ঠিক আছে থামস আপ এটা দিবা কমেন্টত আৰু মইও গম পাম যে মই কিবা এটা worth it কৰি আছো ঠিক আছে সো ইয়ালৈ কাৰণে ধন্যবাদ সো বাই বাই গুড নাইট টেক কেয়াৰ সুইট ড্ৰিমস এন্ড অল দা very best